বিজেপি দলৰ ৰাজত্ব আৰু সহ্য নকৰে। বিহালী সমষ্টি ৰাইজে এটা লোকতান্ত্ৰিক পৰিৱেশ বিচাৰে। একিটা দিন বিজেপি দলে বিহালী সমষ্টিৰ ভিতৰত এটা আতংক পৰিৱেশ সৃষ্টি কৰিছে। যিদৰে তেওঁলোকে সামগ্ৰী সমষ্টিত সোমাই মানুহৰ মাজত ভয় ভাবুকি দি মানুহক বিভ্ৰান্তিত পেলাবলৈ চেষ্টা কৰিছে, এতিয়া সামগ্ৰীৰ পিছত বিজেপি দলৰ দ্বিতীয় টাৰ্গেট হৈছে বিহালী সমষ্টি। আমি খবৰ লৈ আছোঁ, বিধায়কসকল যে আহিছে, মন্ত্ৰীসকল যে আহিছে, ক'ত তেওঁলোকে গৈছে আৰু কি ভাষা তেওঁলোকে ব্যৱহাৰ কৰিছে, আৰু প্ৰত্যেক ক্ষেত্ৰত তেওঁলোকৰ ভাষাত এজন ৰাজনীতিবিদৰ কথা আমি গম বা শুনা পোৱা নাই। তেওঁলোকৰ ভাষাত, তেওঁলোকৰ ব্যৱহাৰত এই চিণ্ডিকেটৰ গুণ্ডা বাহিনীৰ দৰে তেওঁলোকে কামখিনি কৰি আছে, ভাষা আৰু শব্দবোৰ ব্যৱহাৰ কৰি আছে। চাৰিওফালে মানুহৰ মাজত ভয় ভাবুকি, তো যিদৰে তেওঁলোকে সামগ্ৰীত নোৱাৰিব, একেৰাহে ৰাইজ এতিয়া সাহসী হৈছে, একেৰাহে ৰাইজে তেওঁক বিহালীত আৰু আতংক সৃষ্টি কৰিবলৈ সুবিধা নিদিব। কৈছোঁ যে ৰাইজৰ মাজত কংগ্ৰেছ দলৰ প্ৰতি এটা নতুন সম্পৰ্ক তেওঁলোকে বিজেপি দলে দেখা পায় এতিয়া শংকিত হৈছে ৰাইজৰ, আৰু সেইকাৰণে তেওঁলোকৰ বিধায়কসকল মন্ত্ৰীসকলৰ গোটেইবোৰৰ ডিউটি বিহালী সমষ্টিত। যদি এই ডিউটি দিয়া পিছত বিহালী সমষ্টিৰ ৰাইজক তেওঁলোকে হিচাপ দিব লাগে যে এতিয়া যে আহিছে, যোৱা 25 বছৰ তেওঁলোকে ক'ত আছিলে, এতিয়া যে আহিছে, তো যোৱা সময়ত যেতিয়া ৰাইজে তেওঁলোকে নিজৰ খেলপথাৰ বচাবলৈ সুবিধা বিচাৰিছিল, যেতিয়া নিজৰ ৰাস্তা মেৰামতিৰ বাবে সুবিধা বিচাৰিছিল, যেতিয়া নিজৰ বাগানৰ দৰমাৰ ক্ষেত্ৰত কালী পূজাৰ সময়ত তেওঁলোকে যে বোনাছ পোৱা নাই সেই সময়ত যেতিয়া বিচাৰিছিলে, তেতিয়া এইখিনি বিধায়কসকল ক'ত আছিলে? কিন্তু এই বিজেপি দলৰ বিধায়কসকল ৰাইজৰ উত্তৰ দিয়া নাই। ৰাইজক ৰাইজে যে হিচাপ বিচাৰিছে, হিচাপৰ তেওঁলোকৰ কোনো উত্তৰ নাই, আৰু নতুন তেওঁলোকে ভুৱা প্ৰতিশ্ৰুতি দিছে, হ'ব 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 এইখিনিয়ে কথা কৈছে। বিহালী সমষ্টিৰ ৰাইজে কৈছে এই হ'ব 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 নহ'ব, এইবাৰ কংগ্ৰেছ দল জিকিব আৰু এই হ'ব হ'ব ৰাজনীতি আমি বন্ধ কৰিম, কংগ্ৰেছ দল জিকিব। আমাৰ বিধায়ক জয়ন্ত বৰা এজন আগতে ইয়াৰ পূৰ্বে সমাজসেৱক হিচাপে যথেষ্ট কাম কৰিলে, বিধায়ক হ'লে আৰু দুগুণ বেছি কাম কৰিব, তো ৰাইজৰ বিশ্বাস আজিৰ তাৰিখত কংগ্ৰেছ দল লগত। ৰাইজ নিৰ্বাচনৰ কথা আমি পাতি লওঁ, উপ নিৰ্বাচনটো আমি পাৰ হৈ যাওক। আজিৰ তাৰিখত মই এই 13 নৱেম্বৰ পিছত কি হ'ব কি নহয় মই একোৱে মই চিন্তাই কৰা নাই। 14 নৱেম্বৰলৈকে মই চিন্তাই কৰা নাই। 14 নৱেম্বৰ আজিলৈকে মোৰ কেলেণ্ডাৰ মাত্ৰ 13 নৱেম্বৰলৈকে আছে। 13 নৱেম্বৰ পিছত আমি গোটেইখিনি কথা সকলোৰ লগত আলোচনা কৰিম। বিশ্বাস এতিয়া মই 13 নৱেম্বৰ লগত মাত্ৰ বিহালী, যদিও মোক ঝাৰখণ্ডৰ দায়িত্ব দিছে, মই দলৰ আমাৰ নেতৃত্বক কৈ দিছোঁ, ইতিমধ্যে আমাৰ জুম মিটিং হ'ল, মই কৈ দিছোঁ যে মই ঝাৰখণ্ড আমাৰ প্ৰচাৰ 20 তাৰিখলৈকে আছে, 13 নৱেম্বৰ আমাৰ এই আমাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈকে মই বিহালীতে থাকিবলৈ বিচাৰোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।